বন্ধুসকল, আপোনালোকক মোৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি দেওবাৰ হোৱা কাৰণে আবেলি আমি পৰিয়ালৰ গোটেইকেইজনে মিলি অলপ ওলাই আহিলোঁ। তাতে আমি অৰ্ডাৰ দিলোঁ, এয়া দেখিছেনে, ভেজ মঞ্চুৰিয়ান, নুডলছ, লগতে আছিলে আমাৰ ফ্ৰাইড ৰাইচ আছিলে, আৰু মঞ্চুৰিয়ানটো অলপ গ্ৰেভি কৰি দিয়া আছিলে। গোটেইকেইজনে মিলি পেলাই আমি খালোঁ এসাঁজ। কিন্তু যিখন ৰেষ্টুৰেণ্টলৈ আমি গৈছিলোঁ, সঁচাকৈ বিৰাট সোৱাদৰ বনাইছিলে তেওঁলোকৰ। তেওঁলোকৰ যিজন চেফ খুবেই ভাল আছিলে। আপোনালোকো হয়তো বন্ধুসকল, আজি দেওবাৰ বুলি আবেলি নিশ্চয় সকলোৱে ওলাই গৈছে চাগৈ বাহিৰলৈ নিজৰ পৰিয়ালৰ লগত অকণমান প্ৰাইভেট সময় কটাবৰ কাৰণে, নহয়নে বন্ধুসকল? বন্ধুসকল, মোৰ চেনেলটো খুবেই নতুন, প্লিজ আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু মোক কমেণ্ট কৰি জনাওক মই কেনেধৰণৰ ভিডিঅ' বনাম। প্লিজ বন্ধুসকল, মোৰ এই ভিডিঅ'টো লাইক কৰি দিয়ক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ বন্ধুসকল।